ভাৰতবৰ্ষৰ ৰাজ্যসমূহৰ ৰাজ্যিক নৃত্য। সত্ৰীয়া নৃত্য অসম, লাৱনী নৃত্য মহাৰাষ্ট্ৰত উদযাপন কৰে, ৰূফ নৃত্য কাশ্মীৰ, ডাণ্ডিয়া নৃত্য গুজৰাটত পালন কৰে, গৰ্বা নৃত্য গুজৰাট, কথাকলি নৃত্য কেৰেলা, কুচিপুৰী নৃত্য অন্ধ্ৰপ্ৰদেশ, ভাৰতনাট্যম নৃত্য তামিলনাডু, কথক নৃত্য উত্তৰ প্ৰদেশ, চেৰাও নৃত্য মিজোৰাম, ঘুমুৰ নৃত্য ৰাজস্থান, গিদ্ধা নৃত্য পঞ্জাৱ, গাৰাৱালী নৃত্য উত্তৰাখণ্ড। ভাৰতৰ কেইখনমান ৰাজ্যৰ ৰাজ্যিক নৃত্য লোকনৃত্য দাঙি ধৰা হৈছে। নিশ্চয় ভিডিঅ'টোৰ পৰা কিবা শিকিব বুলি নিশ্চয় আশা থাকিল। ভিডিঅ'টো চাই যদি ভাল লাগিছে নিশ্চয় লাইক আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।